What is this year? Gotte YouTube khon melibonwara hoise bahut channel e murupot already video banai dise bahut roasting channel e murupot video banai dise aru tar pisoto bahute kono ajuktigoto bhabe murupot kisuman kotha koi ase are eibilak mane ki dar mane moi ki mane youtuber iman dangor celebrity boni goisu niki je mur uporot kebol video আৰু জিবলাকৰ তো ৰোষ্টিং চেনেলে মোৰ ওপৰত ভিডিঅ' বনাইছে কিমান 7-8টা চেনেল মান মই দেখিলো 7-8টা ভিডিঅ' মান দেখিলো মোৰ ওপৰত ভিডিঅ' বনোৱা ষ্টার্টিং হৈ গ'ল তোমালোকৰ মই এটা কথা কও যিখিনি মোৰ ওপৰত ভিডিঅ'টো বনাই আছা তোমালোকে একচুৱেলি ৰোষ্ট কাক কয় হেতু প্ৰথমতে জানি লোৱা ফাস্টিং ৰোষ্ট কাক কয় মই কি কি কাম কৰি আছো ইউটিউব জগতত তোমালোকে এটা মই কৈছো যে ইউটিউব জগতত মই কি কাম কৰি আছো তোমালোকে হেতু কথা প্ৰথমতে বুজি লোৱা তোমালোকে ৰোষ্ট কাক কৰে জিবিলাকে কিবা এটা সমাজৰ কাৰণে অমংগলময় কাম যদি কৰে তেখেতসকলক ৰোষ্ট কৰি পেলাই তেখেতসকলক জনোৱা হয় যে এনেকুৱা ধৰণৰ কাম কৰিব নালাগে কিন্তু মইতো কোনো ফটো আমি কৰি থকা নাই ইউটিউবত মোৰ যিটো চেনেল আছে ৰিয়েলিষ্টিক আসাম এই চেনেলটো হৈছে তোমালোকৰ যদি অলপমান মই কৈছো মোৰ চেনেলটো হৈছে এটা ক্ৰিটিচিজিম কৰা চেনেল বহুতে কয় যে তুমি খালি বেলেগৰ সমালোচনা কৰি থাকা ইয়াত বেলেগৰ সমালোচনাৰ কথা নাই ইয়াত কাৰোবাৰ কথা কেতিয়াবা ভালভাৱেও কোৱা যাব আৰু কাৰোবাৰ কথা কেতিয়াবা যুক্তিগতভাৱে বেলেগে ক'ব যে ই নহয় কি ভিডিঅ' বনাইছে কিন্তু যুক্তিগতভাৱে তেখেতসকলৰ ওপৰত কেতিয়াবা ভিডিঅ' বনোৱা যাব হয়তো তাত মই গম পাম নহয় সেই ভিডিঅ'টোত যদি লাইকৰ পৰিমাণ কম আহে তেতিয়াহ'লে মোৰ ভিডিঅ'টো বেয়া হৈছে কিন্তু আপোনালোকে মই যাক এতিয়ালৈকে ক্ৰিটিচিজিম কৰিছোঁ ক্ৰিটিচিজিম আৰু ৰোষ্ট এটা বেলেগ বস্তু হয় ৰোষ্ট মানে হৈছে হাঁহি ধেমালিৰ জৰিয়তে বেলেগৰ এই কি বুলি কয় যিটো অযুক্তিকৰ যিটো কাৰ্য ইউটিউবত সেইটো ৰোষ্ট কৰাৰ কাৰণে ৰোষ্ট ভিডিঅ' মানে ৰোষ্ট ভিডিঅ' বনায় আৰু মোৰটো হৈছে এটা ডাইৰেক্ট ক্ৰিটিচিজিম কৰা চেনেল হয় এইটো এটা হৈছে ডাইৰেক্ট সত্যক প্ৰশ্ৰয় দিয়া চেনেল তোমালোকে চাবা মোৰ চেনেলটো এবাৰ যদি ভালকৈ যদি ভিজিট কৰা না খালি এটা ভিডিঅ'ত কোনোবা এটা ভিডিঅ'ত ভিউ আহি গৈছে 30,000 38,000 39,000 15,000 20,000 এনেকুৱা কিছুমান ভিডিঅ'ত মোৰ ভিউজ আহি আছে তোমালোকে সেই ভিডিঅ'বিলাকৰ ওপৰত উল্টা বুল্টা তাৰমানে মোৰ ওপৰত মানে উল্টা বুল্টা ভিডিঅ' বনাই দি আছা মই ইউটিউবত কি কি বেয়া কাম কৰি আছো তোমালোকে মোক কোৱা আজি মই কৈছোঁ মোৰ ইউটিউব চেনেলটোৰ জৰিয়তে আজি অসমীয়া ইউটিউব জগতত কি ভাল হৈছে মই কৈ আছোঁ নাম্বাৰ ওৱান পজিশ্যন শুনি লোৱা নাম্বাৰ ওৱান পজিশ্যন হৈছে আৰু এই মই যে কি কৰিছোঁ যে ইউটিউব জগতত এইখিনি মই তেখেতসকলকো কৈছোঁ যিবিলাকে মোৰ ভিডিঅ'ৰ তলত আহি অযুক্তিকৰ কিছুমান কমেণ্ট দিয়ে অশ্লীল কমেণ্ট দিয়ে খালি ডাউন দিবৰ কাৰণে চেষ্টা কৰে তোমালোকৰতো নিজৰ কোনো অকাত নাই মই জানো নিজৰ যদি অকাত আছে তোমালোকে বেলেগৰ ভিডিঅ'ৰ তলত যেনেকৈ কমেণ্ট দিয়া নিজে এটা ইউটিউব চেনেল খুলি নিজেও কিছুমান ভিডিঅ' আপলোড কৰা তোমালোকে চাওঁ তোমালোকৰ টেলেণ্ট মই লগালে ইউটিউবত ভিডিঅ' দিয়াই বাদ দিম নিদিওঁ ইউটিউবত ভিডিঅ' তোমালোকে ভিডিঅ' দি থকা যিমানখিনি দি দিব পাৰা কথাটো এইটো মোৰ আজি ইউটিউবখনত মই কি কাম কৰি আছোঁ শুনা প্ৰথম কৈছিলোঁ যে যিবিলাক ৰোষ্টিং চেনেলে অশ্লীল থাম্বনেইল লগাই আছিল সেই অশ্লীল থাম্বনেইল আজিৰ তাৰিখত নাইকিয়া হৈছে কিহৰ কাৰণে আজি মই সেইটো বস্তুত প্ৰতিবাদ কৰি পেলাই মই ভিডিঅ' বনাইছিলোঁ কিন্তু সেই টাইমততো কোনো এজনতো ডাঙৰ ইউটিউবাৰে কোৱা নাছিল নহয় যে অশ্লীল থাম্বনেইল কিয় লগাব লাগে কিন্তু মই সাহস কৰিছিলোঁ তেতিয়া মোৰ ছাবস্ক্ৰাইবাৰো যথেষ্টখিনি কম আছিল ছাবস্ক্ৰাইবাৰো মোৰ তেতিয়া যথেষ্টখিনি কম আছিল আজিৰ তাৰিখতো মোৰ সাংঘাতিক ছাবস্ক্ৰাইবাৰ নাই কিন্তু মই এটা কথা মই চিৰকৃতজ্ঞ যে মই ছাবস্ক্ৰাইবাৰত কৰি মোৰ ভিউ বহুতখিনি যায় আজিৰ তাৰিখত মোৰ ছাবস্ক্ৰাইবাৰ কিমান 2500 2500 ছাবস্ক্ৰাইবাৰ আছে কিন্তু ভিউজখিনি যথেষ্টখিনি মানুহে সেই ভিডিঅ'বিলাক চাই আৰু যথেষ্টখিনি মানুহে সেইবিলাক ভিডিঅ'ত লাইক কৰে আজি মোৰ কাৰণে আজি মই দাবী কৰিছোঁ আজি মোৰ কাৰণে বহুতটা ৰোষ্টিং চেনেলে যিবিলাকৰ এটা টাইমত বহুতখিনি উৎপাত বাঢ়ি গৈছিল অশ্লীল থাম্বনেইল অশ্লীল কভাৰ পেজ লগোৱা ভিডিঅ'ৰ ওপৰত মই যেতিয়া ক'লোঁ যে বহুত সৰু ল'ৰা ছোৱালীয়ে ইউটিউবত ভিডিঅ' চায় তাৰপিছত তেখেতসকলে এতিয়া সেই অশ্লীল থাম্বনেইল লগোৱা বাদ দিলে কিন্তু সেই টাইমত সেইসকল ইউটিউবাৰ ক'ত আছিল যিসকলক আজি অসমৰ বিখ্যাত ইউটিউবাৰ বুলি ধৰা যায় তেখেততো তেতিয়া এইটো ইউটিউবৰ সমাজখনতো অহা নাছিল যেতিয়া মই ভিডিঅ'টো বনালোঁ অশ্লীল থাম্বনেইলৰ ওপৰত তাৰপিছতে তেখেতসকলৰ নিজা মতামতবিলাক আগবঢ়ালে তাৰপিছতে সেই ৰোষ্টিং চেনেলটোৱে আজিৰ তাৰিখত ধুনীয়া কৰি অশ্লীল থাম্বনেইল লগোৱা বাদ দিলে আৰু নাম্বাৰ দুই পজিশ্যন
মই এনেকুৱা ধৰণৰ কিছুমান ইউটিউব চেনেলৰ ওপৰতো মই ভিডিঅ' বনাইছিলোঁ কাৰ কাৰণে ভিডিঅ' বনাইছিলোঁ সেইকেইটা যোনকেইটা ইউটিউবাৰ নতুন নতুন ইউটিউবাৰ উঠি আহিছে তেখেতসকলৰ নিউজো যাতে তেখেতৰ চেনেলত দিব পাৰে তেতিয়া মানুহে যাতে আৰু চাব পাৰে কাৰণ নতুন চেনেল এটা গ্ৰ' কেনেকুৱা কৰিব পাৰি সেইটো বহুত কষ্ট মই তেখেতসকলক কৈছিলোঁ যে যিখিনি আমাৰ উঠি অহা ইউটিউবাৰ আছে যদি তেখেতসকলৰ যদি নিউজখিনি যদি এটা ইউটিউব নিউজ চেনেলে দিয়ে তেতিয়াহ'লে সেইটোতো বহুতো ভাল কথা তেতিয়া সেই ইউটিউব চেনেলখিনি যিখিনি আজি 100টা ছাবস্ক্রাইবাৰ গোটাব পৰা নাই মই জানো এটা ছাবস্ক্রাইবাৰ গোটাওঁতে কিমান কষ্ট হয় কিমান কষ্টকাৰী এটা ইউটিউবত ছাবস্ক্রাইবাৰ গোটোৱা আজি মই সেই লেভেলটো পাৰ কৰি আহিছোঁ মই কি কৈছোঁ যে মই ইয়াত সমালোচনা এইটো এটা যুক্তিগত সমালোচনা হয় ইয়াত কোনো এটা চেনেলক বেয়া পাই পেলাই সমালোচনা কৰা নহয় আৰু এটা ৰিচেণ্টলি মই ভিডিঅ' বনাইছিলোঁ আজি কিছুদিন আগত সেই ভিডিঅ'টোত মই এজনী ছোৱালী ইউটিউবাৰক কৈছিলোঁ মই কি সেই ছোৱালী ইউটিউবাৰজনক কি বেয়া পাই পেলাই হিংসা কৰি পেলাই মই সেই ছোৱালীজনী ইউটিউবাৰৰ ওপৰত ভিডিঅ' বনাইছিলোঁ নেকি যদি সেইটো যদি আপোনালোকে ভাবিছে আপোনালোকৰ দিনা মূৰ্খ আপোনালোকৰ নিচিনা গাধ আৰু এই পৃথিৱীত কোনো নাই মই ভিডিঅ'টো বনাইছোঁ এটা ক্ৰিটিচিজিমৰ জৰিয়তে আমাৰ যাতে ধুনীয়া কৰি আমাৰ সমাজখন ধুনীয়া কৰি ডেভেলপ হয় আৰু কিছুমানে কি কৰি আছে মোৰ ওপৰতে উল্টা বুল্টা ৰোজ ভিডিঅ' চিডিঅ' বনাই পেলাই একদম মানে ফালি পেলাই আছা তোমালোকে তোমালোকৰ এই নেকি ৰোষ্টৰ ওপৰত জ্ঞান এই নেকি তোমালোকৰ মোৰ ভিডিঅ'ৰ তলত অশ্লীল কমেণ্ট কিছুমানে মোক কমেণ্ট কৰা তোমালোক হৈছে কমেণ্ট আমাৰ অসমৰ সজাগ নাগৰিক তোমালোক প্ৰথম কথা কৈছোঁ যদি তোমালোকৰ ক্ৰিটিচিজিমৰ ওপৰত যদি নলেজ নাই যে ক্ৰিটিচিজিম কাক কৰে আজি ডাঙৰ ডাঙৰ যিখিনি নিউজ ৰিপৰ্টাৰ আছে তেখেতসকলেওতো বেলেগ বেলেগক ক্ৰিটিচিজিম কৰে আৰু ক্ৰিটিচিজিম থাকিব লাগিব যদি ক্ৰিটিচিজিম নাথাকে আমাৰ সমাজত তেতিয়াহ'লে এটাতো ক্ৰিটিচিজিম চেনেল লাগিবই নতুবা যোনে যি ইচ্ছা সেই কৰিব দেখোন কিছুমানে মোক কয় যে যোনে যি ভিডিঅ' দি থাকক তোমাৰ কি তোমাৰ কি হৈছে আৰু কি মোৰ কি হৈছে মোৰ একো হোৱা নাই কাৰণ মই এজন ইউটিউবৰ দৰ্শক মই নিবিচাৰোঁ কেনেকুৱা এজন কেনেকুৱা আলটু ফাল্টু ভিডিঅ' দি পেলাই কাৰণ বহুত সৰু সৰু ল'ৰা ছোৱালীয়ে আমাৰ ইউটিউবত ভিডিঅ' চায় গতিকে তাৰ পক্ষত মই মাত মাতিছোঁ ইয়াত কোনো এটা ইউটিউব চেনেলৰ প্ৰতি মোৰ বেয়া ভাৱ নাই সকলো অসমীয়া ল'ৰা ছোৱালীয়ে ইউটিউব চেনেলত কাম কৰি আছে তেখেতসকলৰ ভাল হওক তেখেতসকলে মুঠ কৰি আৰু বহুত উন্নতি কৰক কিন্তু মোৰ যিখিনি পইণ্ট অফ ভিউ আছে এই পইণ্ট অফ ভিউখিনিহে মই জনাবৰ কাৰণে চেষ্টা কৰিছোঁ আজি ইউটিউব আজি অসমীয়া ইউটিউব জগতত মোৰ কাৰণে মই ভাবোঁ মই যিখিনি কাম কৰিছোঁ এটা ক্ৰিটিচিজিমৰ জৰিয়তে সেইখিনি কথা তোমালোকৰ ব্ৰেইনটো নাই কাৰণে কিছুমানে মোক আলটু বাল্টু কমেণ্ট কৰা তোমালোকে বুজিয়ে নোপোৱা হোৱাট ইজ ক্ৰিটিচিজিম ক্ৰিটিচিজিমে কেতিয়াও কাকো হিংসা কৰি পেলাই ভিডিঅ' নবনায় ক্ৰিটিচিজিমে সেই মানুহজনে বা সেই মানুহগৰাকীয়ে যিখিনি কথা কৈছে সেই কথাখিনিৰ মানে তাৰতম্য কিমান আছে সেই টপিকটোৰ ওপৰত মোৰ পইণ্ট অফ ভিউখিনি শ্বেয়াৰ কৰোঁ আৰু তাত মোক বহুতখিনি দৰ্শকে সঁহাৰি দিছে বেয়া হ'লেতো মোক ডিছলাইক মাৰিলে হয় কথাটো এনেকুৱা গতিকে তোমালোকে বুজি চাবা আৰু এনেকুৱা অভদ্ৰ কমেণ্ট কিছুমান নকৰিবা গতিকে মোৰ এই ইউটিউব চেনেলটোৰ জৰিয়তে ৰিয়েলিষ্টিক অসমৰ জৰিয়তে কি উপকাৰ সাধন হ'ল সেইটো মই আজি জনালোঁ এই ভিডিঅ'টোৰ জৰিয়তে কাৰণ মই দেখিছোঁ চাৰিওপিনে অসমৰ ইউটিউব জগতত কেৱল মোকে টাৰ্গেট কৰি পেলাই বহুত ৰোজ চেনেলে বহুত চেনেলে বহুতে উল্টা বুল্টা গালি গালাজ মোৰ ভিডিঅ'ৰ তলত কৰি আছে আৰে মই ইমান চেলিব্ৰিটি নহয় যে মোৰ ওপৰত তোমালোকে সদায় ভিডিঅ' বনাই থাকিবা গতিকে আজিলৈকে ইমানে নেক্সট ভিডিঅ' আহি আছে এটা ৰিয়েলিষ্টিক টপিকৰ ওপৰত আৰু যদি মোৰ কথাখিনিৰ লগত মোক যিখিনি মানুহে ভাল পায় এই ভিডিঅ'টোত লাইক কৰি দিবা শ্বেয়াৰো কৰি দিবা যিমান পাৰা কাৰণ আমাক এই অসমত এটা ক্ৰিটিচিজিমৰ চেনেল লাগে নহ'লে বা যোনে যেনেকৈ পায় শুনে সেনেকৈ ভিডিঅ' আপলোড কৰি থাকিব কাৰণ আজি এই ৰিয়েলিষ্টিক অসমৰ কাৰণে মই ভাবোঁ বহুতখিনি অশ্লীলতা হ্ৰাস পাইছে আমাৰ এই অসমীয়া ইউটিউব জগতত অ'কে দেন আমি এই অসমীয়া ইউটিউব জগত সদায় পৰিপাতি কৰি থাকিব লাগিব কাৰণ ভিডিঅ'বিলাক আমাৰ পৰিয়ালৰ মানুহে চায় আমাৰ পৰিয়াল মানে কি আমাৰ অসমৰ মানুহৰ কাৰণে ভিডিঅ'বিলাক বনোৱা যায় আৰু এই ভিডিঅ'বিলাকত বহুত সৰু সৰু ল'ৰা ছোৱালীয়ে চায় কাৰণ ইউটিউবটো মেক্সিমাম অলপ 18-25-35 ইমানমানলৈকে ইউটিউবটো বেছি যায় তাৰপিছৰ পৰা ইউটিউবটো চোৱা পৰিমাণ অলপ কমি আহে গতিকে আজি অলপ ৰাফলি কৰিলোঁ বেয়া নাপাব অলপ মোৰ আজি কিছুমান কমেণ্ট কিছুমান চালোঁ মোৰ ভিডিঅ'ৰ তলত কিন্তু মানে উল্টা বুল্টা কমেণ্ট দিছে মোৰ ওপৰত বহুতে ভিডিঅ' বনাইছে এইবিলাক চাইছোঁ আৰু নাই একো নাই তেখেতসকলে বস্তুখিনি চাগে বুজি পোৱা নাই ক্ৰিটিচিজিম বোলা বস্তুটো কি গতিকে মই আজি বুজাবৰ কাৰণে চেষ্টা কৰিলোঁ হ'ব দিয়ক হ'ব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব নকওঁ যদি ভাল পায় ছাবস্ক্ৰাইবো কৰি দিব লাইকো কৰি দিব কমেণ্টো কৰি দিব শ্বেয়াৰো কৰি দিব কাৰণ এই ৰিয়েলিষ্টিক অসম নামৰ চেনেলটো অনলি ফৰ জনসাধাৰণৰ হিতাৰ্থে হয় অ'কে দেন বাই